নমস্কার, মই এপলিনা। টাইম এটার প্রতিগৰাকী দৰ্শকক স্বাগতম জনাইছো আৰু লৈ আহিছো আজিৰ দিনটোৰ পুৱাৰ প্ৰথমটো খবৰ। মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ আঁচনিৰ বাবে আপুনি বাৰু আবেদন কৰিছিল নেকি? যদিহে আপুনি আবেদন কৰিছিল তেনেহলে আপোনাৰ বাবে এই ভাল খবৰটো, কিয়নো মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ আঁচনিৰ বাবে যিসকল লোকে আবেদন কৰিছিল, যিসকলক ইতিমধ্যে যোগ্যতাৰ ভিত্তিত নিৰ্বাচিত কৰা হৈছে, তেওঁলোকক শীঘ্ৰেই প্ৰদান কৰা হ'ব তেওঁলোকে বিচৰা ধন। মুখ্যমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ আঁচনিৰ সন্দৰ্ভত এটা টুইট যোগে এই কথা স্পষ্ট কৰা হৈছে। কিন্তু কেতিয়া দিব মুখ্যমন্ত্রী আত্মনির্ভৰ আঁচনি আবেদনকারীর বাবে ডাঙৰ খবৰ? যিসকলে মুখ্যমন্ত্রী আত্মনির্ভৰ আঁচনির বাবে আবেদন কৰিছিল তেওঁলোকৰ বাবে ভাল খবৰ, ডাঙৰ খবৰ। শীঘ্ৰেই আবেদনকাৰীয়ে লাভ কৰিব টকা, তেওঁলোকে মুখ্যমন্ত্রী আত্মনির্ভৰ আঁচনিৰ অধীনত শীঘ্ৰেই লাভ কৰিব ধন। প্ৰথম কিস্তিৰ ধন হিচাপে আদায় দিব 1,00,000 টকা। ইতিমধ্যে ইণ্টাৰভিউৰ বাবে মতা হৈছে আবেদনকাৰীসকলক, সাক্ষাৎকাৰৰ বাবে ইতিমধ্যে জনোৱা হৈছে আবেদনকাৰীসকলক। 30 জুনৰ পূৰ্বে সম্পূৰ্ণ হ'ব ইণ্টাৰভিউ প্ৰক্ৰিয়া। 30 জুনৰ সময়ৰ ভিতৰতে সাক্ষাৎকাৰ সম্পূৰ্ণ হ'ব লাগিব যিসকলে আবেদন কৰিছিল। ৰাজ্যিক ভিত্তিত বাছনি প্ৰক্ৰিয়াও সম্পন্ন হ'ব 30 জুলাইৰ ভিতৰতে। এটা দীঘলীয়া প্ৰক্ৰিয়া আৰু এই দীঘলীয়া প্ৰক্ৰিয়াটো এতিয়া প্ৰায় সম্পন্ন হ'বলৈ গৈ আছে। 31 অক্টোবৰৰ ভিতৰত সম্পন্ন কৰা হ'ব প্ৰশিক্ষণ আৰু 9 নৱেম্বৰৰ ভিতৰত লাভ কৰিব প্ৰথম কিস্তিৰ ধন। শীঘ্ৰেই এই যুৱক যুৱতীসকলে লাভ কৰিব মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ আঁচনিৰ ধন। ছেপ্টেম্বৰ মাহত 30,000 বাছনিভুক্ত দিয়া হ'ব 1,00,000 টকা। টুইট কৰি এই ঘোষণা কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। এই মুহূৰ্তত এটা ভাল খবৰ বুলি ক'ব লাগিব। ৰাজ্য চৰকাৰে এখন অভিলাষী আঁচনি আনিছিল, মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ আঁচনি। ৰাজ্য চৰকাৰ বিভিন্ন বিভাগত চৰকাৰী চাকৰি প্ৰদান কৰা হৈছিল আৰু যাৰ জৰিয়তে আচলতে ৰাজ্যৰ বহু শিক্ষিত যুৱক যুৱতীয়ে এক পথ দেখা পাইছিল, জীৱনৰ এটা জীৱিকাৰ এটা পথ দেখিবলৈ পাইছিল। কিন্তু তেনে অৱস্থাত বহু শিক্ষিত যুৱক যুৱতী কিন্তু ৰাজ্য চৰকাৰৰ বিভিন্ন বিভাগসমূহত চাকৰি পোৱাৰ পৰা ব্যৰ্থ হ'ব লগা হৈছিল, সাক্ষাৎকাৰত অৱতীৰ্ণ হৈছিল যদিও তেওঁলোক আচলতে যোগ্যতা থকাৰ পিছতো বা শিক্ষাগত অৰ্হতা থকাৰ পিছতো কিছু কাৰণত হয়তো ৰৈ যাব লগা হৈছিল। কিন্তু সেইসকল লোকৰ সহায়ৰ সেইসকল যুৱক যুৱতীৰ কাষতো উপস্থিত হ'বলৈ সেইসকল যুৱক যুৱতীৰ কাষতো সহায়ৰ হাত হৈ ৰাজ্য চৰকাৰে এই অভিলাষী আঁচনিখন মুকলি কৰিছিল, মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ আঁচনি। যিসকল আচলতে উদ্যমী যুৱক যুৱতী, তেওঁলোকে চাকৰি এটা নহয়, চাকৰিটো নহয়, কেৱল তেওঁলোকে ব্যৱসায় বাণিজ্যৰে বা কৃষি কৰ্মৰ জৰিয়তে আগবাঢ়ি যাব বিচাৰিছে, গতিকে তেওঁলোকৰ বাবে সুবিধা হোৱাকৈ আনি দিয়া হৈছিল এই মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ আঁচনি। ৰাজ্য চৰকাৰ এই যি অভিলাষী আঁচনি, এই আঁচনিৰ বাবে ইতিমধ্যে 1,00,000ৰো অধিক যুৱক যুৱতীয়ে আবেদন কৰিছিল আৰু সাক্ষাৎকাৰৰ বাবে ইতিমধ্যে আমন্ত্ৰণ জনোৱা হৈছে 91,000ৰো অধিক যুৱক যুৱতী। তেওঁলোকে কি কি পৰ্যায়ত লাভ কৰিব? তেওঁলোকে যদি কুকুৰাৰ ফাৰ্ম খুলিব খুজিছে, ডেইৰী গাখীৰৰ যদি ফাৰ্ম খুলিব বিচাৰিছে, যদি ছাগলী পালন কৰিব বিচাৰিছে বা গাহৰি ফাৰ্ম খুলিব বিচাৰিছে, তেনেহ'লে তেওঁলোকে লাভ কৰিব। আৰু কিমানে আবেদন কৰিছে? গাহৰি ফাৰ্ম, কুকুৰাৰ ফাৰ্ম, গৰুৰ ফাৰ্ম, ছাগলীৰ ফাৰ্ম, এনেধৰণে 32,000ৰো অধিক যুৱক যুৱতীয়ে আবেদন কৰিছে। আৰু অন্যান্য যিকোনো কেইবাটাও যিহেতু বিষয় ধৰি দিয়া হৈছিলে, চিপছ বনোৱাৰ পৰা আৰম্ভ কৰি বিস্কুট বনোৱা, কেক বনোৱা, এনেধৰণে বিভিন্ন বস্তুৰ লগত জড়িত যিসকলে আচলতে প্ৰতিভাৰ লগত জড়িত হৈ আছে তেওঁলোকৰ বাবেও এই আবেদনৰ ফৰ্ম মুকলি কৰি দিয়া হৈছিল। 14,000ৰো অধিক লোকক ইতিমধ্যে সাক্ষাৎকাৰৰ বাবে মতা হৈছে। আৰু যিসকল আচলতে মীন পালনৰ লগত জড়িত হৈ আছে তেওঁলোককো সাক্ষাৎকাৰৰ বাবে আমন্ত্ৰণ জনোৱা হৈছে। 13,000ৰো অধিক যুৱক যুৱতীক এতিয়া ফিছাৰী ফাৰ্মৰ লগত জড়িত যুৱক যুৱতীসকলক মতা হৈছে। নিৰ্দিষ্ট সময় ধৰি দিয়া হৈছে কেতিয়া মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ আঁচনিৰ বাবে যি ইণ্টাৰভিউৰ বাবে মতা হৈছে যুৱক যুৱতীসকলক, 30 জুনৰ পূৰ্বেই সম্পূৰ্ণ হ'ব ইণ্টাৰভিউ। আৰু মাত্ৰ কেইটামান দিন বাকী আছে, আজি যিহেতু ইতিমধ্যে 12 জুন হ'ল, গতিকে আৰু কেইটামান দিনৰ ভিতৰতে তেওঁলোকক মতা হ'ব সাক্ষাৎকাৰৰ বাবে। তেওঁলোকে সম্পূৰ্ণ তথ্যৰ সৈতে তেওঁলোক ৰেডি থাকক ইণ্টাৰভিউত অৱতীৰ্ণ হ'বৰ বাবে, কিয়নো যিসমূহ তথ্য তেওঁলোকে দাখিল কৰিছিল এই মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ আঁচনিৰ বাবে, যিসমূহ তথ্য তেওঁলোকে জমা দিছিল, যোগ্যতাসম্পন্ন নথি পত্ৰ, যোগ্যতাৰ ভিত্তিত, শিক্ষাগত অৰ্হতাৰ ভিত্তিত, যিহেতু ৰাজ্য চৰকাৰে এনেধৰণে 2,00,000 টকা দিবলৈ সাজু হৈছে মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ আঁচনিৰ জৰিয়তে, গতিকে সেই 2,00,000 টকাৰ বাবে তেওঁলোকে যিসমূহ শিক্ষাগত অৰ্হতাসম্পন্ন নথি পত্ৰ দিছিলে, যোগ্যতাসম্পন্ন নথি পত্ৰ দিছিলে, তেওঁলোকে লাভ কৰিব এই ধন। গতিকে এনে অৱস্থাত তেওঁলোকে সকলো নথি পত্ৰ এতিয়া সাজু কৰি ৰাখক। হয়তো যিকোনো এটা দিনতে 30 জুনৰ পূৰ্বে যিটো সম্পন্ন হ'ব ইণ্টাৰভিউ, ৰাজ্যিক ভিত্তিত বাছনি প্ৰক্ৰিয়া সম্পন্ন হ'ব। ৰাজ্যিক ভিত্তিত বাছনিৰ বাবে ইতিমধ্যে এখন বিশেষ কমিটি গঠন কৰি দিছে। সেই কমিটিখনৰ তদন্ততে এতিয়া সকলোকে
বাছি উলিওয়া হব আর 31 অক্টোবর ভিতর সম্পূর্ণ করা হব প্রশিক্ষণ যি সকলে সাক্ষাৎকারত অবতীর্ণ হব আর দেউলক প্রিয়টো বাছি উলিওয়া হব সাক্ষাৎকারৰ পৰা গটিকে 31 অক্টোবৰ ভিতৰত সেই সাক্ষাৎকারত বাছি উলিওয়া যুবক যুৱতী সকলক 31 অক্টোবৰৰ ভিতৰত প্রশিক্ষণ প্ৰদান কৰা হব তেওঁলোকে জি বিষয়ৰ বাবে আবেদন কৰিছিল কুকুৰবাই যদি কুকুৰা ফাৰ্মৰ বাবে আবেদন কৰিছিল গাহৰি ফাৰ্মৰ বাবে আবেদন কৰিছিল ছাগলী ফাৰ্মৰ বাবে বা গৰু ফাৰ্মৰ বাবে যদি আবেদন কৰিছিল তেওঁলোক সেই বিষয়ক লৈ প্ৰশিক্ষণ প্ৰদান কৰা হব আৰু অন্যান্য যিকোনো সার্ভিস ধৰি লওক কাঠফুলা বা নিমখীয়া বস্তু প্রস্তুতকরণ কাটিং টেলরিংয়ের যখন জড়িত হয়ে আছে সকল লোককে 31 অক্টোবর ভিতরে প্রশিক্ষণ সম্পন্ন করা হব আর যখন মীন পালনের আবেদন করেছিল নির্দিষ্ট সময় 31 অক্টোবর ভিতর সম্পন্ন করা হব আর নভেম্বরের ভিতর প্রথম কিস্তির ধন লাভ করব সেই সকল যুবক যুবতী যখন আসলে বাছি উলিওয়া হব নভেম্বরের ভিতরতে প্রথম কিস্তির ধন আদায় দিয়া হব প্রথম কিস্তিত কি লাভালাভ করে দেখাব পারে বা কিদরে আগবাহিব পারে ব্যবসায় বা যেওঁলোকে উদ্দেশ্য লৈ এই ধন লৈছিল বা ধন লাভ কৰিছিল ৰাজ্য চৰকাৰ তৰফৰ পৰা সেই ধনৰ বাবে তেওঁলোকে কিমান স্বাৱলম্বী হ'ব পাৰিছে বা কি ধৰণে তেওঁলোকে অগ্ৰগতি লাভ কৰিব পাৰিছে তাৰ ওপৰত ভিত্তি কৰি পৰৱৰ্তী কিস্তি মুকলি কৰিব ৰাজ্য চৰকাৰে ছেপ্টেম্বৰ মাহত 30,000 বাছনিভুক্তক দিয়া হ'ব 1,00,000 টকা আৰু টুইট কৰি এই কথা ঘোষণা করেছে মুখ্যমন্ত্রীগাকে মুখ্যমন্ত্রী আত্মনির্ভর আসনের বাবে যেহেতু যুবক যুবতী সকলে বাদ চাইছিল সকলে কৈছিল যেহেতু এই বিশেষ এখন অভিলাষী আসনি আসলে রাজ্য সরকারে মুকলি করিলে বা বহু যুবক যুবতী আবেদনও করিলে কিন্তু কেতিয়া আসলে মুকলি করার পিছত আসলে কেতিয়া এই টাকা বিতরণ করা হব কেতিয়া রাজ্যের যুবক যুবতী সকলে এই টাকা লাভ করব ব্যবসায় আগ্রগতি লাভ করবর বাবে সকলে আশা করে আছিল অবশেষত এই যুবক যুবতী সকলের প্রশ্নের উত্তর টুইট যোগে দিছে রাজ্যের মুখ্যমন্ত্রীগাকে টুইট যোগে ইতিমধ্যে নির্দিষ্ট সময়ের কথাও ঘোষণা করেছে নভেম্বর মাহতে প্রথম কিস্তি লাভ করব রাজ্যের যুবক যুবতী সকলে মুখ্যমন্ত্রী আত্মনির্ভর আসনির অন্তর্ভুক্ত হওয়া প্রতিগী যুবক যুবতী লাভ করব নভেম্বরের ভিতরতে কিস্তি।